কালি চাৰে ন বজাৰ লগে লগে ইয়াৰ পৰা অলমষ্ট আমি ন বজা বুলি ভাবিছোঁ, হয়তো চাৰে ন বজাৰ লগে লগে ইয়াৰ পৰা আমি শংকৰদেৱ কলাক্ষেত্ৰলৈকে লৈ যোৱা হ'ব। তাৰপিছত অসম ৰাজ্যিক চলচ্চিত্ৰ বিত্ত উন্নয়ন নিগমৰ কাৰ্যালয়ত তেখেতক তেখেতক শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব। আৰু তাৰপিছতে বাকী যিখিনি আমাৰ মানে কৃতকৰ্ম আছে সেইখিনি কৰা হ'ব। হৃদয়ত আমাৰ জীপাল হৈ থাকিব, প্ৰত্যেকজন অসমৰ জনসাধাৰণৰ হৃদয়ত জীপাল হৈ থাকিব। এগৰাকী চিৰশিৰোজ অভিনেতা আমি হেৰুৱালোঁ। পিয়লি ফুকনৰ পৰা আৰম্ভ কৰি যি যাত্ৰা আৰম্ভ কৰিছিলে অসমীয়া জাতি সাংস্কৃতিক ক্ষেত্ৰত তেওঁৰ যিখিনি অৱদান তেওঁৰ ওচৰত সদায় স্মৰণীয় হৈ ৰ'ব আৰু যিখিনি দি থৈ গৈছে নৱপ্ৰজন্মক। বিশেষকৈ আপোনাৰ লগতো ভাল সম্পৰ্ক আছে, এনেকুৱা আজি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি কি প্ৰথম দুটা কথা আমি গম পোৱাৰ লগে লগে আমি চিকিৎসালয়লৈ গৈছিলোঁ। আমি আমাৰ গভীৰ শ্ৰদ্ধাঞ্জলি আমি জ্ঞাপন কৰিছোঁ। মূল কথাটো যে আমি সৰুৰ পৰা ডাঙৰ যেতিয়া হৈছোঁ, আমি অসমীয়া বোলছবি বুলি ক'লে নিপন্দা বিজুদা তেখেতসকলৰ ছবি চাইতো আমি ডাঙৰ হৈছোঁ। আৰু নিপন্দা নোহোৱা হ'ল মানে এজন চিৰসেউজ অভিনেতা আমাৰ মাজৰ পৰা নোহোৱা হ'ল। আৰু নিপন্দাৰ অসমৰ বোলছবি জগত সাংস্কৃতিক জগতৰ কাৰণে সাংঘাতিক ক্ষতি হৈছে। কিন্তু কায়িকভাৱে নিপন্দা নোহোৱা হ'ল, কিন্তু তেখেতৰ যিখিনি অৱদান অসমৰ বোলছবি জগতৰ সাংস্কৃতিক জগতৰ যি অৱদান, সেই অৱদান অসমৰ প্ৰত্যেকজন অসমৰ জনসাধাৰণৰ হৃদয়ত আমাৰ হৃদয়ত সদায় আমি জীপাল কৰি আমি আগুৱাই লৈ যাওঁ। এজন চিৰতৰুণ ষ্টাইলিষ্ট, তাকেতো নিপন্দা নোহোৱা হ'ল মানে এজন অসমৰ চিৰসেউজ অভিনেতা নোহোৱা হ'ল, মানে সাংঘাতিক ক্ষতি। আৰু আমি সৰুৰ পৰা নিপন্দাহঁতৰ ছবিয়ে চাই ডাঙৰ হৈছোঁ, নিপন্দা বিজুদাসকল। এতিয়া নিপন্দা নোহোৱা হৈ গ'ল, এজন চিৰসেউজ অভিনেতা নোহোৱা হৈ গ'ল, সাংঘাতিক ক্ষতি। কিন্তু আমি হৃদয়ত আমি জীপাল কৰি ৰাখিম তেখেতৰ যি কণ্ঠ। কিছু ডাইলগ আছে এতিয়া মনত সকলোৱে নাহে, কিন্তু তেখেতৰ যি অভিনেতা বুলি ক'লে কিছু পৃথক হয় ষ্টাইল আমাৰ সাধাৰণ লোকতকৈ। শিল্পী বুলি ক'লে চুলি ষ্টাইল কওক, পিন্ধনৰ যিখিনি পৰিপাতি যেনেকুৱা ষ্টাইল, আকৰ্ষণ নিশ্চয় সকলোকে কয়। আপুনিও তেখেতক লৈ যথেষ্ট মোহিত। সেইটোতো হয়েই, মই সেইটোৱেই ক'লোঁ যে আমি সৰুৰ পৰা ডাঙৰ দীঘল অসমীয়া ছবি চাইয়ে ডাঙৰ হৈছোঁ, যে অসমীয়া ছবি গৃহলৈ আমি কাক চাবলৈ যাওঁ। আমাৰ চিৰসেউজ অভিনেতা কোন? নিপন্দা বিজুদা, এইবোৰ এই আমাৰ প্ৰজন্মই তেখেতসকলক চাইতো ডাঙৰ হৈছোঁ। আৰু অজস্ৰ আছে অভিনেতা, মই নাম ক'লে মোৰ শেষ হৈ নহ'ব, অজস্ৰ অভিনেতা অভিনেত্ৰী আমি ছবি চাইছোঁ, নাম ক'লে মোৰ শেষ হৈ নাযাব। কিন্তু নিপন্দাৰ কথা ক'বলৈ গ'লে নিপন্দা এগৰাকী চিৰসেউজ অভিনেতা আমি হেৰুৱালোঁ। নিপন্দা নোহোৱা হ'ল, এজন চিৰসেউজ অভিনেতা নোহোৱা হ'ল।